খোজ লৈ পুনৰ হাত দাঙিলে আৰক্ষী। হাইলাকান্দি সদৰ আৰক্ষী চকীত খোজ লৈ গ্ৰেপ্তাৰ হ'ল আৰক্ষী কনিষ্টবল গৈদুৰ ৰহমান বৰভূঞা। এটা গোচৰ সম্পৰ্কত গৈদুৰ ৰহমানে এজন ব্যক্তিৰ পৰা দাবী কৰিছিল 6,000 টকা। ইয়াৰ পিছতেই ভুক্তভোগী লোকজন কাষ চাপিছিল দুৰ্নীতি নিবাৰক শাখাৰ। দুৰ্নীতি নিবাৰকে গোচৰটোৰ তদন্ত চলাই অৱশেষত ঘোষ লৈ থাকোঁতেই হাতে লোটে গ্ৰেপ্তাৰ কৰিলে কনিষ্টবল গৈদুৰ ৰহমানক। আনহাতে হাত ছিঙিমাৰীত মুখ্যমন্ত্ৰীৰ দুৰ্নীতি নিবাৰক শাখাৰ অভিযানত গ্ৰেপ্তাৰ দক্ষিণ শালমাৰা মাদকাছৰ জিলা পৰিষদৰ উপ কাৰ্যবাহী বিষয়া ইমতিয়াজ মণ্ডলক। জলজীৱন মিছন আঁচনিৰ বুজাবুজিৰ স্মাৰক পত্ৰত চহী দিয়াৰ নামত ঠিকাদাৰৰ পৰা 8,000 টকা উৎকোচ লোৱাৰ সময়ত হাতে লোটে ধৰা পৰে উপ কাৰ্যবাহী বিষয়াজন। উল্লেখযোগ্য যে জিলাখনৰ উপ কাৰ্যবাহী বিষয়াজনে চৰকাৰী আঁচনি ৰূপায়ণৰ নামত দীৰ্ঘদিনৰ পৰা দুৰ্নীতি সংঘটিত কৰি অহাৰ অভিযোগ উত্থাপন হৈ আহিছিল। কাঁঠালবাৰী গাঁও পঞ্চায়তত প্ৰায় 1 কোটি টকাৰ কেলেংকাৰী হৈছিল। এই ডিপুটি চিইঅজন তদন্তত গৈছিল, তদন্ত যোৱাৰ পিছতো সেই কামৰ বিসংগতি ধৰা পাইছিল, ধৰা পোৱাৰ পিছতো কোনো তাৰ একশ্যন লোৱা নাই, তাত নিশ্চয়কৈ কিবা ধৰণৰ লেনদেন হৈছে। বিশেষকৈ ফেকামাৰী উন্নয়ন খণ্ডৰ অন্তৰ্গত কাঁঠালবাৰী গাঁও পঞ্চায়তত বিভিন্ন আঁচনিৰ দুৰ্নীতিৰ তদন্তৰ নামত ৰহস্যজনক ভূমিকা গ্ৰহণ কৰি আহিছিল ঘোষখোৰ বিষয়াজনে। হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তী আৰু মানকাছৰৰ পৰা শ্বাহজাহান আলীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ঘোষ লৈ পুনৰ হাত দাঙিলে আৰক্ষী। হাইলাকান্দি সদৰ আৰক্ষী চকীত ঘোষ লৈ গ্ৰেপ্তাৰ হ'ল আৰক্ষী কনিষ্টবল গৈদুৰ ৰহমান বৰভূঞা। এটা গোচৰ সম্পৰ্কত গৈদুৰ ৰহমানে এজন ব্যক্তিৰ পৰা দাবী কৰিছিল 6,000 টকা। ইয়াৰ পিছতেই ভুক্তভোগী লোকজন কাষ চাপিছিল দুৰ্নীতি নিবাৰক শাখাৰ। দুৰ্নীতি নিবাৰকে গোচৰটোৰ তদন্ত চলাই অৱশেষত ঘোষ লৈ থাকোঁতেই হাতে লোটে গ্ৰেপ্তাৰ কৰিলে কনিষ্টবল গৈদুৰ ৰহমানক। আনহাতে হাত ছিঙিমাৰীত মুখ্যমন্ত্ৰীৰ দুৰ্নীতি নিবাৰক শাখাৰ অভিযানত গ্ৰেপ্তাৰ দক্ষিণ শালমাৰা মাদকাছৰ জিলা পৰিষদৰ উপ কাৰ্যবাহী বিষয়া ইমতিয়াজ মণ্ডলক। জলজীৱন মিছন আঁচনিৰ বুজাবুজিৰ স্মাৰক পত্ৰত চহী দিয়াৰ নামত ঠিকাদাৰৰ পৰা 8,000 টকা উৎকোচ লোৱাৰ সময়ত হাতে লোটে ধৰা পৰে উপ কাৰ্যবাহী বিষয়াজন। উল্লেখযোগ্য যে জিলাখনৰ উপ কাৰ্যবাহী বিষয়াজনে চৰকাৰী আঁচনি ৰূপায়ণৰ নামত দীৰ্ঘদিনৰ পৰা দুৰ্নীতি সংঘটিত কৰি অহাৰ অভিযোগ উত্থাপন হৈ আহিছিল। কাঁঠালবাৰী গাঁও পঞ্চায়তত প্ৰায় 1 কোটি টকাৰ কেলেংকাৰী হৈছিল। এই ডিপুটি চিইঅজন তদন্তত গৈছিল, তদন্ত যোৱাৰ পিছতো সেই কামৰ বিসংগতি ধৰা পাইছিল, ধৰা পোৱাৰ পিছতো কোনো তাৰ একশ্যন লোৱা নাই, তাত নিশ্চয়কৈ কিবা ধৰণৰ লেনদেন হৈছে। বিশেষকৈ ফেকামাৰী উন্নয়ন খণ্ডৰ অন্তৰ্গত কাঁঠালবাৰী গাঁও পঞ্চায়তত বিভিন্ন আঁচনিৰ দুৰ্নীতিৰ তদন্তৰ নামত ৰহস্যজনক ভূমিকা গ্ৰহণ কৰি আহিছিল ঘোষখোৰ বিষয়াজনে। হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তী আৰু মানকাছৰৰ পৰা শ্বাহজাহান আলীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।